ইয়া জুই হালত মই পুৰা তিল ভাজি আছোঁ। কিহৰ কাৰণে এইখিনি কৰিছোঁ দেখুৱাম বাৰু, ভিডিঅ'টো আপোনালোকে চাই থাকক। এয়া মই তিলখিনি ভাজি লওঁ প্ৰথমে। ঢেঁকীৰ মাতে পুৰা গমগমাই আছে, শুনিছেই চাগে আপোনালোকে। আৰু মই কালি বনালোঁ এয়া নাৰিকল আৰু চুজিৰ লাডু, আৰু এইফালে পকা মিঠৈ। এয়া দেখুৱাম বাৰু কেমেৰা কৰি। হে গাইজ, মই মৌচুমীয়ে মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আছোঁ মই মাহী ঘৰত, আঠখেলীয়া। মাহী ঘৰলৈ আহিলোঁ, কালি আহিলোঁ। কালি ৰাতি বনালোঁ এয়া নাৰিকলৰ লাডু চুজি দিয়া, আৰু এইফালে পকা মিঠৈ বনালোঁ। এয়া মাহীহঁতৰ ঘৰত দেওবাৰে নাম পাতিছে, সেইটো কাৰণে এয়া কালি বনালোঁ, কিন্তু ভিডিঅ' কৰিবলৈ নহ'ল। আজিহে দেখুৱাই দিছোঁ আৰু এতিয়া যাম ঢেঁকীশাললৈ। ঢেঁকীৰ মাত আপোনালোকে শুনিয়ে আছে চাগে। আৰু মই তিলখিনি ভাজি ল'লোঁ, সেয়া দেখুৱাম বাৰু, চব চাই থাকক ভিডিঅ'টো। আৰু ভিডিঅ'টো চাই শেষত কেনে পালে জনাবলৈ নাপাহৰিব। আৰু যদি কোনোবাই নতুনকৈ চাই আছে মোৰ চেনেলটো, প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। তেনেহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। এয়া পকা মিঠৈখিনি, এয়া প্ৰথমে এটা ডাঙৰ সৰু, মানে গোটেইখিনি একে চাইজৰ নহ'লেই, এয়া 300 বনালোঁ। আৰু এয়া এইখিনি একে চাইজৰ, ইয়াত দুটামান সৰু আছে। আৰু এইফালে বনালোঁ এয়া চুজি নাৰিকলৰ লাডু 300 ইয়াৰ 300 কমিলে কেইটামান, মানে খোৱা হৈ গ'ল। আৰু এইফালে এয়া 300 আছে এয়া। আৰু এতিয়া যাওঁ ব'লক ঢেঁকীশাললৈ। এয়া ঢেঁকীশাললৈ আহি গ'লোঁ। ঢেঁকীশালত পুৰা পিঠা খুন্দি আছে, বৰা চাউলৰ পিঠা। এয়া মাহী লগৰ, হাই কৈ দিয়ক। এয়া মাহী লগৰ বুলিয়ে কৈছোঁ আৰু। এয়া খুন্দি আছে, আৰু এইফালে ঢেঁকী দি আছে, ময়ো দিম এতিয়া। এয়া অলপ পিঠা খুন্দি হ'ল, সেইটো কাৰণে এয়া পাকঘৰত বনাই আছে খুৰী এজনীয়ে ওচৰৰে। এয়া বনাইছে আৰু ঢেঁকীশালৰ ওচৰতো পিঠা খোলা পাতিছে, সেয়াও দেখুৱামগৈ আপোনালোকক। আৰু এইবাৰ এয়া আমাৰ সৰু মাহী আহি গ'ল চালি দিবলৈ অকণমান। এইফালে চাই দিয়ক। মাহীয়ে নেচাই দেই, কামতহে লাগিছে। আৰু এইফালে ঢেঁকীশালৰ ওচৰতে এয়া পিঠা খোলা পাতিছে, যদিও খুৰী বুলিয়ে কৈছোঁ আৰু ওচৰৰ। এয়া বনাইছে আৰু দুটামান। পাপা আৰু মায়ে একেলগে মিলিজুলি বনাইছিলে আৰু ন। হে গাইজ, আজি হ'ল নেক্সট ডে'। কালি শেষৰ পিঠাখিনি মাহীয়ে মই বনালোঁ। আৰু মই মানে একেবাৰে এক্সপাৰ্ট নহয় দেই তিল পিঠা বনোৱা। আৰু আজি বনাবলৈ লৈছোঁ। এয়া নিমকি বনাম। এইখিনি ধুনীয়াকৈ মঠি থৈছোঁ, 20 মিনিটমানৰ কাৰণে ৰেষ্ট হ'ব, কাৰণে ঢাকি থৈছোঁ। এয়া চাই থাকক আৰু ভিডিঅ'টো। ৰেচিপি বুলি নহয়, আৰু কি কৰিছিলোঁ সেইখিনিকে দেখুৱাবলৈ চেষ্টা কৰিম। এইখিনি আমি এতিয়া মঠি কৰি ৰেডি কৰি থৈছোঁ, অলপ পিছত বনাম আৰু। এয়া মাহীৰ জাক আৰু শাহু, মানে আইতাই মিলি এইখিনি মোক সহায় কৰি দিছে পুৰিখিনি বেলি। আৰু মই নিমকিখিনি এয়া ভাজি আছোঁ।
মানে আইতাই আৰু খুৰীয়ে বহুত সহায় কৰি দিলে, সেইটো কাৰণে বনাবলৈ ইমানো কষ্ট নহ'ল আৰু। এয়া মই ভাজি ফাইনেলি আজি নামৰ দিনা। এয়া মই কাম লগাই আছোঁ, মানে চাহটো বনাই দিছোঁ। এইফালে এয়া চাহ বনাই দিছোঁ, মাহীয়ে দিছেগৈ আৰু আলহী আহিছে, ভকতসকল আহিলে। আৰু এইফালে খুৰী এজনীয়ে গুৰ কাটি আছে। এয়া মানে কামখিনি আগবাঢ়িছে আৰু দেখুৱাই থাকিম আৰু অলপ চাই থাকক ভিডিঅ'টো। মই চাহ বনাই দিছোঁ। আৰু এয়া মাহীহঁতৰ খেলৰ গোপিনীসকল আহি পূৰা শাক পাচলিবিলাক কাটি এয়া যোগাৰ কৰি আছে আৰু। আমাৰ ঘৰৰ মানুহবোৰ পাইছেহি দেই। এয়া ডাঙৰ মাহী, মামী, এইফালে মা আৰু এইফালে সেইবিলাক কাম লগাই আছে আৰু চাহ বনাইছে। এজনী খুৰী হয়, মাহী জাক, সৰু মাহী জাক। চাহ বনাই এয়া ৰাতিপুৱা সোনকালে অহা গোপিনী কেইগৰাকীয়ে জলপানো খাই লৈছে। মানে ভোজলৈ যিহেতু সময় আছে, সেইটো কাৰণে এয়া জলপান খাই লৈছে। আৰু এয়া আমাৰ ঘৰৰ মানুহখিনি লাহে লাহে আহি আছে। মাহী ল'ৰা, জেঠাই ল'ৰা, মামা ল'ৰা, ভণ্টিহঁত, জেঠাই ছোৱালী, এনেকৈ মানে সকলোখিনি আহি পাইছেহি আৰু। এয়াও অলপ দেখাই দিলোঁ আপোনালোকক। ঐ লাজু কি এইফালে চা। আৰু এতিয়া বাহিৰলৈ যাওঁ ব'লক, বাহিৰখন অকণমান দেখুৱাই দিওঁ। এয়া গোপিনীসকল আহিছে আৰু। এয়া নাম সামৰাৰ পাছতে আমি প্ৰসাদ খাবলৈ লৈছোঁ আৰু। ভণ্টিহঁতো একেলগে বহিছোঁ আৰু মাহীহঁতৰ গাঁৱৰ এয়া আলহীও একেলগে বহিছোঁ। আৰু প্ৰসাদ খোৱাৰ পাছতে এয়া ভোজ ভাতো খাব হৈ গ'ল। আমি ভোজ ভাতো খালোঁ। আৰু ঘৰলৈ যিহেতু যাবগৈ লাগিব মই, সেইটো কাৰণে খুব লৰালৰিকৈ ভাতকেইটা খাই ল'লোঁ। মানে 4টামান বাজিবৰ হৈ গ'ল। আৰু এয়া মই ঘৰলৈ আহি আছোঁ, সন্ধিয়াই হ'ল আৰু। আহি আছোঁ, খুব ধুনীয়া পৰিৱেশ। এয়া বাগানৰ মাজে মাজে আহি আছোঁ। মকৰং বাগান হয় এইখন। খুব ধুনীয়া পৰিৱেশ, সেইটো কাৰণে ভিডিঅ' অকণমান কৰিলোঁ। আৰু আজিৰ ভিডিঅ'টো কেনে পালে আপোনালোকে জনাবলৈ নাপাহৰিব। নতুন এটি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। আজিলৈ বাই বাই।